আগন্তুক লোকসভা নির্বাচনত অসমৰ আম আদমি পার্টিয়ে তিনটার পৰা পাঁচটা লোকসভা সমষ্টিত প্রতিদ্বন্দ্বিতা আগবঢ়াব আৰু তেওঁলোকৰ মুৰব্বী দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিয়ালে ইতিমধ্যে তেখেতসকলক তেনেধৰণে পৰামৰ্শ দিছে আৰু দলৰ কাম কাজ অসমত শক্তিশালী কৰিবলৈ দিছে। এই ক্ষেত্ৰতে ডক্টৰ ভূপেন চৌধুৰী তেখেত অসমৰ আপৰ সভাপতি মুৰব্বী, মই আপোনাক সুধিব বিচাৰিছোঁ, অকণমান আগতে আপোনালোকে সংবাদমেলত যিখিনি কথা জনালে যে আপোনালোকে তিনিটাৰ পৰা পাঁচটা ইণ্ডিয়া এলায়েন্সত থাকি আপোনালোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব, অকণমান জনাওকচোন। আমি যোৱা কালি আৰু যোৱা পৰহি আমাৰ তিনি চাৰিলানীয়া আলোচনা হৈছে অরবিন্দ কেজরিওয়াল ডাঙৰীয়াৰ লগত যে উত্তৰ পূৰ্বাঞ্চল কেনেকৈ আগবঢ়া যায়। আমি উত্তৰ পূৰ্বাঞ্চল হিচাপে কাম কৰিম, তেওঁ কৈছে উত্তৰ পূৰ্বাঞ্চল এটা সমন্বয়ৰক্ষী সমিতি বনাব দিছে যাতে আমি ইলেকশ্যনত আমি যোগদান কৰিব পাৰোঁ আৰু আমাক তেখেতে লোকেলি আমাক নেগচিয়েট কৰিব দিছে আৰু এখন যিটো ষ্ট্ৰেংথ কিন্তু ইণ্ডিয়া গঠনৰ ভিতৰত থাকি কৰিব দিছে। গতিকে ইণ্ডিয়া গঠনৰ ভিতৰত থাকিয়েই আমি আমাৰ নিজৰ এছেছ কৰিলোঁ, আমি ক'ত ক'ত খেলিব পাৰোঁ, ক'ত আমাৰ কেণ্ডিডেট ওলাব, ভাল কেণ্ডিডেট ওলাব, সেই লৈ আমি গৈ ইণ্ডিয়া গঠনত যেতিয়া অসমৰ ইণ্ডিয়া গঠনত আমি বহিম, গৈ আমি এই কথাটো প্ৰেছ কৰিম যে আমি অমুক অমুকত ইলেকশ্যন কৰিব বিচাৰিছোঁ আৰু অমুক অমুক আমাৰ কেণ্ডিডেট হ'ব। এতিয়ালৈকে আমি একো ঠিক কৰা নাই, কাৰণ কালি ৰাতি আহি পাইছোঁ মাত্ৰ। গতিকে আমি এতিয়া মিজোৰামৰ ইলেকশ্যনৰ কাৰণে আমি অলপ ব্যস্ত থাকিম, বিধানসভা ইলেকশ্যন, সেইখিনি নমিনেশ্যন দিয়া হোৱাৰ পাছতে আমি এইটো কামত ব্যস্ত হ'ম। আপোনাৰ তিনিটাৰ পৰা পাঁচটা সমষ্টি বুলি কৈছে, তো অসমত কোন পাঁচটা সমষ্টিত আপোনালোকৰ সংগঠন শক্তিশালী আজিৰ দিনত? তেনেকুৱা কথা নাই, আমাৰ এতিয়া শক্তিশালী ধৰক ডিব্ৰুগড়ত শক্তিশালী হৈ আছে, তেজপুৰ আছে, গুৱাহাটী আছে, কৰিমগঞ্জ আছে, ধুবুৰী আছে, বৰপেটাতো আছে, গতিকে এনেকৈ ধৰণৰ বিভিন্ন ঠাইত আছে। কিন্তু একচুৱেল ষ্ট্ৰেংথটো আমি জানিবৰ কাৰণে আমি এছেছ কৰিব লাগিব। আমাৰ এইবিলাকৰ লোকসভা ইনচাৰ্জ আছে, টীম আছে, লোকসভাৰ এছেছ কৰি থকা টীম আছে, তেখেতসকলে আমাক তাৰ ৰিপৰ্ট দিব, তাৰ ওপৰত বেছ কৰি আমি কামটো কৰিম। আপোনাৰ আশাবাদী নে যে মিনিমাম তিনিটা হ'লেও সমষ্টিত আপোনালোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰিব? ডেফিনেটলি পাৰিম, আমাৰ পূৰা হক আছে, আমাৰ ষ্ট্ৰেংথ চাই আমাৰ হক আছে যে আমি এটলিষ্ট তিনিটা সমষ্টিত আমাক তেওঁলোকে এৰি ইণ্ডিয়া গঠনত আমাক এৰি দিব লাগিব। নহ'লে ইয়াতেতো অন্য দল নাই, অন্য দলসমূহ যথেষ্ট দুৰ্বল কংগ্ৰেছৰ বাহিৰে, গতিকে অন্য দলসমূহ দুৰ্বল হৈ কংগ্ৰেছে অকলে খেলিব নেকি? তেওঁলোকে যদি একেলগে নেখেলে, তেওঁলোকে লিষ্ট পাব্লিছ কৰিছে নে কি কৰে, তেওঁলোকে এপ্লিকেশ্যন নামাইছে, বাৰে বাৰে ক'লোঁ। গতিকে আমি তেনেকুৱা ধৰণে নাযাওঁ, আমি ষ্টেপ বাই ষ্টেপ যাম। এতিয়া আমাক পাৰ্মিশ্যন দিছে খেলিবৰ কাৰণে, এতিয়া আমি আমাৰ এছেছমেণ্ট হ'ব, এছেছমেণ্টত আমি সেই দাবী আমি ইণ্ডিয়া গঠনৰ যে মিটিঙত এতিয়া আমি জনাম অসমত লোকেল যে আমি আমাৰ এইটো এইটো ষ্ট্ৰেংথ আছে, গতিকে আমি ইয়াত ইলেকশ্যন খেলিব পাৰোঁ। আমাৰ কেণ্ডিডেট অমুক আছে, কেণ্ডিডেটৰ ভাৱমূৰ্তি ভাল ছ'চাইটিত, গতিকে তেওঁলোকে জিকাৰ সম্ভাৱনা আছে, গতিকে আমি কৰিম। কাৰণ আমি এতিয়া খেলিম ইণ্ডিয়াক জিকাবৰ কাৰণে, আমি কোনো আপ কংগ্ৰেছ বুলি ভবা নাই, আমি ইণ্ডিয়া গঠবন্ধন যাতে জিকি কেন্দ্ৰত চৰকাৰ বনাব পাৰে তাৰ এইটো এইম লৈহে আমি ইয়াত কাম কৰিম। এতিয়া আপ বুলি আমি বেলেগে কাম কৰিম বুলি কথা, হয় ডেফিনেটলি মোৰ দলৰ ভিতৰত মই আপৰ বুলি কাম কৰি প্ৰেজেণ্ট কৰিব লাগিব, এইটো বেলেগ কথা। কিন্তু জিকাব লাগিব আপ, এই কথাটো মনত ৰাখিব লাগিব অন্যান্য বিৰোধী দলসকলেও, যে ইণ্ডিয়া গঠবন্ধন জিকিবৰ কাৰণে তেতিয়া সেই সময়ত তেওঁলোকে নিজৰ দলৰ কথাটো কিছু কাৰণে এৰি দিব লাগিব, অলপ এৰাধাৰ কৰিব লাগিব আৰু ডেফিনেটলি কৰিব বুলি মোৰ বিশ্বাস। বিজেপিৰ বিৰুদ্ধে মই শেষত আপোনাক সুধিছোঁ, বিজেপিৰ বিৰুদ্ধে 14খন আসনৰ ভিতৰত আমাৰ ইণ্ডিয়া এলায়েন্সে অসমত কিমানখন আসন পাব বুলি ভাবে আজিৰ দিনত ইলেকশ্যনলৈ? যদি ইণ্ডিয়া গঠবন্ধন ভালকৈ চলে তেতিয়াহ'লে ডেফিনেটলি ইয়াতে আমাৰ একে নাই বুলি 10খন আসনত জিকিব পাৰিব। যদিহে ইণ্ডিয়া গঠবন্ধন ভালকৈ কাম কৰে অসমত বা নৰ্থ ইষ্টত, তেতিয়া আমি 10খন আসন ডেফিনেটলি জয়ী হ'ম। আপুনি আমিতো অৰুণাচলতো ইলেকশ্যন কেণ্ডিডেট দিম, পৰ্ণিপুৰত কেণ্ডিডেট দিম, বোলকাসভাত, এইবিলাকো আলোচনা হৈ আহিছে উদ্বোধনত। গতিকে আমি ডেফিনেটলি অসমত আমি যদি ইণ্ডিয়া গঠনে 10খন আসন পাব। হয়, ইতিমধ্যে আম আদমি পাৰ্টিৰ অসমৰ মুৰব্বী ভূপেন চৌধুৰী তেখেতসকলে আমাক সংবাদমেলতো জনালে, তাৰপিছত আছুতীয়া সাক্ষাৎকাৰতো জনাইছে যে আগন্তুক লোকসভা নিৰ্বাচনত তেখেতসকলে অসমত তিনিৰ পৰা পাঁচখন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু ইণ্ডিয়া এলায়েন্সে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ বিৰুদ্ধে বা NDAৰ বিৰুদ্ধে 10খন আসনত জয়লাভ কৰিব পাৰিব যদিহে প্ৰাৰ্থী ভাল ধৰণে তেওঁলোকে নিৰ্বাচন কৰে। ধন্যবাদ।